এইখন হ'ব ৰাজ্যৰ পৰৱৰ্তী মুখ্যমন্ত্রী জে পি নড্ডাৰে তৃতীয়খন বৈঠক ইতিমধ্যে সমাপ্ত হৈছে। সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰে হৈছিল এই বৈঠকখন আৰু কাইলৈ বিজেপি বিধায়িনী দলৰ বৈঠক অনুষ্ঠিত হোৱাৰ কথা আৰু গুৱাহাটীত অনুষ্ঠিত হ'ব বিজেপিৰ বিধায়িনী দলৰ এই বৈঠকখন আৰু আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব ৰাজ্যৰ পৰৱৰ্তী মুখ্যমন্ত্রীৰ নাম আৰু সন্ধিয়া উভতি আহিব সর্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শর্মা আৰু নাড্ডাৰ বাসগৃহত হিমন্ত বিশ্বৰে প্ৰথমখন বৈঠক অনুষ্ঠিত হৈছিল আৰু সর্বানন্দ সোণোৱালৰে অনুষ্ঠিত হৈছিল দ্বিতীয়খন বৈঠক আৰু তৃতীয়খন বৈঠকত উপস্থিত আছিল সর্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শর্মা দুয়ো আৰু ইতিমধ্যে তৃতীয়খন বৈঠকো সমাপ্ত হোৱা বুলি জানিব পৰা গৈছে আৰু পুৱাই দিল্লীলৈ এখন চাৰ্টাৰ্ড বিমানেৰে হাইকমাণ্ডৰ নিৰ্দেশ অনুসৰি দিল্লী অভিমুখে যাত্ৰা কৰিছিল মুখ্যমন্ত্ৰী পদৰ দুই দাবীদাৰ সর্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই সর্বানন্দ সোণোৱালৰ লগত আছিল টিংখঙৰ বিধায়ক বিমল বৰা আৰু হিমন্ত বিশ্ব শৰ্মাক সংগ দিছিল নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈ আমি দৰ্শকসকলক জনাই আছো যে ৰাজ্যৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব ইয়াক লৈ দিল্লীত আজি তিনিখন বৈঠক সমাপ্ত হয় আৰু প্ৰথমখন বৈঠক অনুষ্ঠিত হৈছিল হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আৰু দ্বিতীয়খন বৈঠক অনুষ্ঠিত হৈছিল সর্বানন্দ সোণোৱালৰ সৈতে আৰু তৃতীয়খন বৈঠক অনুষ্ঠিত হৈছিল সর্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা দুয়োৰে সৈতে আৰু ইতিমধ্যে তৃতীয়খন বৈঠক সমাপ্ত হৈছে জে পি নাড্ডাৰ বাসগৃহত অনুষ্ঠিত হৈছিল এই তিনিওখন বৈঠক আৰু পুৱাই দিল্লীলৈ চাৰ্টাৰ্ড বিমানযোগে হাইকমাণ্ডৰ নিৰ্দেশ অনুসৰি যাত্ৰা কৰিছিল মুখ্যমন্ত্ৰী পদৰ দুই দাবীদাৰ সর্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই আৰু কাইলৈ গুৱাহাটীত আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব মুখ্যমন্ত্ৰীৰ নাম আৰু ইতিমধ্যে ৰাজ্যত যথেষ্ট উৎকণ্ঠা বিৰাজ কৰিছে ৰাজ্যৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব নিৰ্বাচনৰ ফলাফলৰ ছটা দিন উকলি গ'ল আৰু এই পৰ্যন্ত যিহেতু মুখ্যমন্ত্ৰীৰ নাম ঘোষণা হোৱা নাই আৰু ইয়াকে লৈ সমগ্ৰ ৰাজ্যত তীব্ৰ উৎকণ্ঠাই বিৰাজ কৰিছে আৰু হয়তো আজি সন্ধিয়ালৈ এই জল্পনা কল্পনাৰ হয়তো অন্ত পৰিব আৰু আজি মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই জে পি নাড্ডাৰ বাসগৃহত আজি তিনিখন বৈঠকত ভাগ লয় আৰু ইয়াৰ অন্তত ৰাজ্যবাসীৰ জল্পনা কল্পনাৰ অন্ত পৰিব বুলি আশা কৰা হৈছে আৰু এই খবৰটো আমি দৰ্শকসকলক জনাই আছোঁ আৰু এই মুহূৰ্তত আমি এই বিষয়ে সবিশেষ জানিবলৈ আমাৰ জ্যেষ্ঠ সাংবাদিক পাৰ্থপ্ৰতিম হৈকাৰ সৈতে সংযোগ স্থাপন কৰিব খুজিছো হয় পাৰ্থপ্ৰতিম হৈকাৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছো যে বৰ্তমান দিল্লীত কি চলি আছে আৰু আপোনাৰ হাতত বৰ্তমান কি তথ্য আছে আমাৰ হাতত যিমানখিনি তথ্য আছে কিছু সময় পূৰ্বলৈকে কিছু সময় আগতে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু মুখ্যমন্ত্ৰী সর্বানন্দ সোণোৱালে একেলগে তেওঁলোকে দুপৰীয়া আহাৰ গ্ৰহণ কৰিলে দুপৰীয়া আহাৰ গ্ৰহণ কৰি তেওঁলোক একেখন গাড়ীতে ওলাই আহিছে আৰু তেওঁলোকে যি সংবাদ মাধ্যমক সম্বোধন কৰিছিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাংবাদিকসকলক সম্বোধন কৰিছিল আৰু তাতে তেওঁ এটা কথা গুৰুত্বপূৰ্ণ কথা এটা উল্লেখ কৰিছে যে অহা কাইলৈ অসমত বিধায়িনী দলৰ এখন বৈঠক অনুষ্ঠিত হ'ব আৰু সেই বিধায়িনী দলৰ বৈঠকতে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব যে কোন হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কিন্তু তাৰোপৰি সাংবাদিকসকলে যেতিয়া তেওঁক প্ৰশ্ন সুধিবলৈ চেষ্টা কৰিছিলে তেওঁ কিন্তু মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ এই প্ৰশ্নৰ পৰা আঁতৰি চলিছিলে আঁতৰি চলি তেওঁ পোনচাতে আকৌ গাড়ীলৈ যিখন গাড়ীত আহিছিলে সেই গাড়ী অভিমুখে তেওঁ ৰাওনা হ'ল মুঠতে তেওঁ এটা কথাই কৈ গ'ল যে অহা কাইলৈ অসমত বিধায়িনী দলৰ বৈঠক অনুষ্ঠিত হ'ব আৰু সেই বিধায়িনী দলৰ বৈঠকতে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব যে অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব হয় পাৰ্থপ্ৰতিম হৈকাৰ দুই এজন বিধায়কে দাবী কৰিছিল যে কেন্দ্ৰীয় পৰ্যবেক্ষকে বিধায়কৰ মতামত ল'ব আৰু তাৰ পাছতহে সিদ্ধান্ত ঘোষণা কৰা হ'ব অৰ্থাৎ বিধায়কসকলৰ এই সমৰ্থন এই দিশটো চোৱা হ'ব নেকি হয় আমি পুনৰ পাৰ্থপ্ৰতিম হৈকাৰ সৈতে সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছো হয় পাৰ্থপ্ৰতিম হৈকাৰ মই পুনৰ আপোনাক প্ৰশ্নটো সুধিব খুজিছো দুই এজন বিধায়কে দাবী কৰিছিল যে কেন্দ্ৰীয় পৰ্যবেক্ষকে বিধায়কৰ মতামত ল'ব আৰু তাৰ পাছতহে মুখ্যমন্ত্ৰীৰ এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ব অৰ্থাৎ বিধায়কসকলৰ এই সমৰ্থন এই দিশটো চোৱা হ'ব নেকি এই ক্ষেত্ৰত প্ৰশ্নটো ঠিক সেইধৰণৰ নহয় মই আপোনাক ক'ব বিচাৰিছোঁ কি দুই এজন বিধায়কৰ মতামত নহয় ল'লে সকলো বিধায়কৰ মতামত ল'ব লাগিব বিজেপিৰ 60জন বিধায়ক নিৰ্বাচিত হৈ আহিছে
যদি তেওঁলোকে মতামত লয়, প্ৰতিজন বিধায়কৰ মতামত ল'ব লাগিব যে তেওঁলোক কাৰ সপক্ষে আছে বা কাৰ বিপক্ষে আছে, আৰু তাৰ পিছতহে তেওঁলোকে এক চূড়ান্ত সিদ্ধান্তত উপনীত হ'ব পাৰিব যে পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে তেওঁলোকে কাক পক্ষেপ কৰে। কিন্তু এইখিনিতে আমি লগতে আৰু এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু বিজেপি দলটো হৈছে এটা কমাণ্ডৰ নিৰ্দেশত চলা, গতিকে তেওঁলোকে বিধায়কসকলৰ মতামত লৈ তেওঁলোকে পৰৱৰ্তী মুখ্যমন্ত্ৰী প্ৰজেক্ট কৰে নে হাইকমাণ্ডে যি কয় সেইটোৱে ইয়াত প্ৰযোজ্য হ'ব, সেই দুইটা বিষয় কিন্তু এক লক্ষণীয় বিষয় হিচাপে বিবেচিত হ'ব। হয় পাৰ্থপ্ৰতিম শইকীয়া, আৰু এটা কথা চৰ্চা চলি আছে যে বিশ্বজিৎ দৈমাৰী বিধানসভালৈ নিৰ্বাচিত হোৱাৰ পাছত যিহেতু ৰাজ্যসভাৰ আসন এখন খালী হৈ আছে আৰু এতিয়া চৰ্চাত থকা এজনক মুখ্যমন্ত্ৰী আৰু আনজনক ৰাজ্যসভালৈ নি কেন্দ্ৰীয় কেবিনেটত স্থান দিব পাৰে নেকি? সেইটো নিশ্চিতভাৱে গুৰুত্বপূৰ্ণ প্ৰশ্ন। যেতিয়া আমি যোৱাকালিও সেই সকলো বিধায়কৰ লগত কথা বতৰা পাতিছিলোঁ তেতিয়া তেওঁলোকে কিন্তু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু সমসাময়িকভাৱে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও যথেষ্ট প্ৰয়োজন আছে অসমৰ ৰাজনীতি বা অসমত যি জটিল পৰিস্থিতি চলি আছে সেই জটিল পৰিস্থিতি মোকাবিলা কৰাৰ ক্ষেত্ৰত দুইজন নেতাৰে সমানে প্ৰয়োজন আছে বুলি এটা কথা উল্লেখ কৰিছে। আৰু আপুনি মোক যোনটো প্ৰশ্ন সুধিছে যে সাংসদ বিশ্বজিৎ দৈমাৰী যিহেতু বিধায়ক হিচাপে নিৰ্বাচিত হৈ আহিলে, গতিকে সেই সাংসদ বিশ্বজিৎ দৈমাৰী আসনখন যদি খালী হয়, কিন্তু এতিয়ালৈকে তেওঁ কিন্তু সাংসদ পদৰ পৰা ৰিজাইন দিয়া নাই, গতিকে তেওঁ বিধায়ক হিচাপে যদি তেওঁ দায়িত্ব গ্ৰহণ কৰে আৰু সাংসদ তেওঁ ৰিজাইন কিন্তু নিশ্চিতভাৱে সেই আসনখন খালী হ'ব আৰু সেই আসনখনক কাক জয়যুক্ত কৰি নিয়ে সেয়া নিশ্চিতভাৱে পৰৱৰ্তী সময়ত এক লক্ষণীয় বিষয় হ'ব। হয় পাৰ্থপ্ৰতিম শইকীয়া, আৰু একেটা সময়তে মন্ত্ৰীসভাত মিত্ৰ দলৰ বিধায়কক স্থান দিয়াৰ প্ৰসংগটোৱেও চৰ্চা লাভ কৰি আছে। যিহেতু বিজেপিৰ একক সংখ্যাগৰিষ্ঠতা নাই, গতিকে মিত্ৰ দলৰ দাবী নৰজিলে চৰকাৰ গঠনত বিজেপিৰ কিবা জটিলতা আহিব পাৰে নেকি? সেই সকলো প্ৰশ্নৰ উত্তৰ সময়ে দিব, সকলো প্ৰশ্নৰ উত্তৰ সময়ে দিব। মই এইকাৰণে কৈছো যে যদি আমি বাহ্যিক দৃষ্টিৰে চাব যাওঁ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পক্ষতো বহু বিধায়ক আছে আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সপক্ষেও বহু বিধায়ক আছে, গতিকে প্ৰশ্নবোৰ সময়ে উত্তৰ দি যাব যে কোনে কি স্থান গ্ৰহণ কৰে। হয় ধন্যবাদ জনাইছোঁ আপোনাক পাৰ্থপ্ৰতিম শইকীয়া। আৰু আমি ইতিমধ্যে দৰ্শকসকলক জনাইছোঁ যে ৰাজ্যৰ কোন পৰৱৰ্তী মুখ্যমন্ত্ৰী হ'ব এই বিষয়টোৱে ৰাজ্যত যথেষ্ট চৰ্চা লাভ কৰি আছে, ৰাজ্যবাসীৰ মাজত তীব্ৰ উৎকণ্ঠাই বিৰাজ কৰিছে। আৰু আজি এই সন্দৰ্ভত দিল্লীত জে পি নাড্ডাৰ বাসগৃহত তিনিখনকৈ বৈঠক অনুষ্ঠিত হয়, আৰু প্ৰথমখন বৈঠক অনুষ্ঠিত হয় হিমন্ত বিশ্ব শৰ্মাৰ সৈতে, আৰু দ্বিতীয়খন বৈঠক অনুষ্ঠিত হয় সৰ্বানন্দ সোণোৱালৰ সৈতে, আৰু তৃতীয়খন বৈঠক অনুষ্ঠিত হয় হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱালৰ সৈতে, আৰু ইতিমধ্যে তৃতীয়খন বৈঠকো সমাপ্ত হোৱা বুলি জানিব পৰা গৈছে। আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত ৰাজ্যবাসীৰ উৎকণ্ঠাৰ অন্ত পৰিব বুলি অন্ত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু এটা কথা হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে উল্লেখ কৰিছে যে গুৱাহাটীত কাইলৈ বিজেপিৰ বিধায়িনী দলৰ এখন বৈঠক অনুষ্ঠিত হ'ব, আৰু এই বৈঠকতে হয়তো মুখ্যমন্ত্ৰীৰ নাম ঘোষণা কৰাৰ সম্ভাৱনা আছে। কাল গুৱাহাটী মে ভাৰতীয় জনতা পাৰ্টী লেজিছলেটিভ পাৰ্টী কা বৈঠক হোনে কা সম্ভাৱনা হে, আৰু ও পার্টি কা বৈঠক মে হি সারা প্রশ্ন কা উত্তর আপকো মিল জায়েগা।